নমস্কাৰ বন্ধু বান্ধৱীসকল হেল্থ টিপছ ৰকিঙলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল আপোনালোক সকলোৱে ভালে আছে বুলি মই কামনা কৰিছোঁ আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সদায় ভালে কুশলে থাকক। বন্ধু বান্ধৱীসকল এটা সমস্যা আমাৰ প্ৰায়ে দেখা দিয়ে, সেইটো হৈছে কফ। আমাৰ লাংছত কফ জমা হৈ যায় আৰু আমাৰ ভাল নোহোৱা হয়, কাহি আমাৰ অৱস্থা কাহিল হৈ যায়। এণ্টিবায়'টিক মেডিচিন ব্যৱহাৰ কৰোঁ, কফ চিৰাপ খাওঁ, বিভিন্ন ধৰণৰ আমি উপায় অৱলম্বন কৰোঁ, কিন্তু কফ সোনকালে ভাল নহয়। কাৰণটো কি? বন্ধু বান্ধৱীসকল কফটো ঠাণ্ডা লগাৰ কাৰণে আমাৰ নহয়। কফৰ উৎপত্তিস্থল হৈছে আমাৰ ডাইজেষ্টিভ ছিষ্টেম, অৰ্থাৎ খাদ্য হজম কৰা যিটো পাচন প্ৰক্ৰিয়া আছে, সেই প্ৰক্ৰিয়াটোত কফৰ উৎপত্তি হয়। আমি যিবোৰ খাদ্য খাওঁ, সেই খাদ্যবোৰ আমাৰ পাচন তন্ত্ৰত জমা হৈ গৈ থাকে, অৰ্থাৎ সম্পূৰ্ণৰূপে খাদ্যটো যেতিয়া হজম নহয়, কিছু অংশ আমাৰ পাচন তন্ত্ৰত ৰৈ যায় আৰু তাৰ ফলত লাহে লাহে কি হয়, সেই খাদ্যবোৰ পচিবলৈ আৰম্ভ কৰে আৰু তাৰ পৰা এটা গেছ উৎপন্ন হয় আৰু সেই গেছটো গৈ ডাইৰেক্টলি আমাৰ লাংছত জমা হৈ যায় আৰু সেই গেছটো লাংছত গৈ কফলৈ ৰূপান্তৰিত হয়। গতিকে কি হয়, আমি এণ্টিবায়'টিক আৰু কফ চিৰাপ খাই বেমাৰটো ভাল কৰিব নোৱাৰোঁ। কাৰণ এণ্টিবায়'টিক আৰু কফ চিৰাপে কি কৰে, আমাৰ লাংছত থকা কফখিনিৰ কাৰণেহে কাম কৰে, কিন্তু তাত যিটো উৎপত্তিস্থল, য'ৰ পৰা উৎপত্তি হৈছে, তাত গৈ কাম নকৰে। আপুনি কফৰ পৰা সম্পূৰ্ণৰূপে মুক্ত পাবলৈ কাৰণে কি কৰিব লাগিব? আপোনাৰ ডাইজেষ্টিভ যিটো ছিষ্টেম আছে, সেই ছিষ্টেমটো পৰিষ্কাৰ কৰি দিব লাগিব। সেইটো ছিষ্টেমটো যদি পৰিষ্কাৰ কৰি দিয়ে, তেতিয়াহ'লে সোনকালে আপোনাৰ কফৰ পৰা আপুনি মুক্ত হৈ যাব, কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰাকৈ। এতিয়া সেই আমাৰ ডাইজেষ্টিভ ছিষ্টেমটো, পাচন প্ৰক্ৰিয়াটো কেনেকৈ পৰিষ্কাৰ কৰিব? আপুনি তাৰ কাৰণে কিছুমান সৰু সৰু উপায় অৱলম্বন কৰিব পাৰে। যেনে ধৰক, আপুনি অকণমান কুহুমীয়া গৰম পানী ল'লে, তাত আমলখি পাউডাৰ আছে, আমলখি পাউডাৰ অলপ দি লওক, নিমখ অকণমান দি লওক, নহ'লে ক'লা নিমখ অকণো দি ল'ব পাৰে। তেতিয়া অকণমান মিক্স কৰি পেলাই আপুনি সেই আমলখি পাউডাৰ পানীটো আপুনি খাব পাৰে, পেট পৰিষ্কাৰ হ'ব আপোনাৰ। অন্য উপায় হৈছে আপোনাৰ আহজাতীয় আহাৰ খাওক, আহজাতীয় আহাৰে পেটটো পূৰা পৰিষ্কাৰ কৰে। আপুনি চজিনা খাব পাৰে, মৰিচা খাব পাৰে, বুট, এনেকুৱা জাতীয় আহাৰবোৰ খাব পাৰে। চাব আপোনাৰ সুবিধামতে খাব, যাতে আপুনি এইটো হজম কৰিব পাৰে, অসুবিধা একো নহয়। সেই আহাৰখিনি পৰিষ্কাৰ কৰে। মুঠতে এটাই কথা, কফ ভাল কৰিবৰ কাৰণে আপুনি এণ্টিবায়'টিক মেডিচিন, কফ চিৰাপ আদিৰ পিছত দৌৰি নুফুৰিব। আপুনি প্ৰথমে আপোনাৰ ডাইজেষ্টিভ ছিষ্টেমটো পৰিষ্কাৰ কৰক, হজম শক্তিবোৰ পৰিষ্কাৰ কৰক, তাত যাতে কোনো ধৰণৰ খাদ্য পচি পেলাই জমা হৈ তাৰ পৰা গেছ উৎপন্ন নহয়। তাৰ কাৰণে আপোনাৰ যোগ শাস্ত্ৰত কিছুমান ক্লিনজিং প্ৰচেছো দিয়া আছে। আপোনাৰ প্ৰচেছ যিবিলাক আছে, যিটো সৎকৰ্ম বুলি কোৱা হয়, সেয়া উপায় অৱলম্বন কৰিব পাৰে। কিন্তু এটা কথা, কোনোবা বিশেষ প্ৰশিক্ষকৰ ছুপাৰভিজনতহে আপোনালোকে কৰিব। তাৰ ভিতৰত প্ৰায় মানুহে কৰা দেখা যায় এটা কুঞ্জল ক্ৰিয়া আছে। কিছুমান মানুহে পানী খাই পেলাই কি কৰে, চিধা বমি কৰি পেলাই উলিয়াই দিয়ে। সেইটো সম্পূৰ্ণৰূপে ভুল কৰে, কাৰণ এই ক্ৰিয়াটো কৰিবৰ কাৰণে কিছুমান নিৰ্দিষ্ট এংগল আছে, পজিশ্যন আছে, সেইমতে পানী খাব লাগিব আৰু সেইমতে পানী বাহিৰলৈ উলিয়াই দিব লাগিব। তাকে নকৰিলে আপোনাৰ শৰীৰৰ ভিতৰত কিছুমান অসুবিধাৰ আপুনি ভোগ কৰিব পাৰে। গতিকে কফ, এই চৰ্দি কাহৰ এই যিটো ছিজন, সেই ছিজনটোত কফৰ পৰা আপুনি মুক্ত হ'বৰ কাৰণে প্ৰথমে আপোনাৰ ডাইজেষ্টিভ ছিষ্টেমটো পৰিষ্কাৰকৈ ৰাখিব লাগিব। সহজে হজম কৰিব পৰা আহাৰবোৰ আপোনালোকে খাব, যিবোৰ আহাৰে কি হয়, যাতে জমা নহৈ পেলাই পচি পেলাই বেছিকৈ তাৰ পৰা যাতে বিষাক্ত গেছ উৎপন্ন হৈ লাংছত কফ হিচাপে জমা হ'ব নোৱাৰে। বন্ধু বান্ধৱীসকল, এই উপায়খিনি কৰক, দেখিব নিশ্চয় ইয়াৰ পৰা ভাল ফল লাভ কৰিব। কাৰণ মই নিজেও এইটো কৰিছোঁ আৰু মই ইয়াৰ পৰা ভাল ৰিজাল্ট পাইছোঁ। যেতিয়াই কফ হোৱা যেন দেখোঁ, তেতিয়া মই নিজে প্ৰথমে ডাইজেষ্টিভ ছিষ্টেমটো পৰিষ্কাৰ কৰি দিওঁ। আৰু আজিলৈকে মই চৰ্দি কাহ বুলি পেলাই কোনো এণ্টিবায়'টিক মেডিচিন বা কফ চিৰাপ মই
খোৱা নাই। বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ কথাখিনি যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।